No, তুমি মোক চকুত পানী মাছিলা? পানী নামৰি গাখীৰ মাৰিম। সদায় সদায় একেখন নাটকে চাই থাকিব নোৱাৰি নহয়। আজিও কথা এটা বুজিছিলো হা, পুলিচে কোবা অপন দেখিছিলো জাননা? লকডাউনৰ সাত নম্বৰ দিনাই পুলিচে কোবালা। ইতাক লগি আপুনি সোপান দেখি থাকিলে হ'ব। সেইগিলা কথা তুমি আকৌ নাজানো থাকিবা। আচলতে কি জাননা, এই যিগিলা কথাই অন্তৰত সাজ বহুৱৈ নহয়, সেইগিলা কথাহে বেছিকে সপোনত দেখা পায়। আজি গেলি ভোলাৰ গাত হাত দিবা কাইও হা কৰা নাছিল। আমিনো কি দোষ কৰিলো কচোন, ৰাস্তাৰ কাষত বহিয়ে আছিলো, তাতে আমাক পুলিচে এনকে কোবাব লাগে না কিবা? কেৱাই কোবাব লাগে নেকি? ফালি ফেলাম ফালি ফেলাম। ইটা ৰাষ্ট্ৰপতি শাসন নহয়তো, ইটা পুলিচৰ শাসন। এই আগতে আমাক যিগিলা ঠাট্টা বিদ্ৰোপ কৰিছিল, হেন থোত তাপলা কোবে বেল দান কৰি দিছো। ও ডাকাডা, একদিন বামনোর একদিন বহুয়ার, এই করোনা সকনা যাবা দিয়ক, সবকে চাই লম। আপনি আমাকে ভোলা আর মোর নাম একদম মাটিত মিলে দিছি আজ। ও গেরপা, এ তন্থে এনে কি নাম কামসলিয়ে যে তন্থুর নাম আমি মাটিত মিলে দিল? ও উল্টা পুল্টা কথা নাপো, উল্টা পুল্টা কথা নাপো। হ্যাঁ আপনি ভোলা কুবই কুব, মই হাসি জায়গা যাই পাইছো হে মাত্র। আপনি হাতত কুবই, ভরিত কুবই, পিঠিত কুবই, কুবে থাকো, কিন্তু তাপ লাইট কে কুব বুয়াই? মাইকেলক দেখি মই দিহে দুখ লাগছি নহে। বেটা দুখ ও স্যার, ও সুতিয়া স্যার, স্যার ওদা শুনি আছে। ও মাইকেল ভাইটি আইসা, ভাসু ভাব নরু হে স্যার। কিয় নোয়ারা হে? বহিবা নরু হে স্যার। বহা মানে বমত আইসা, কিবা সকাম টকাম লৈ তো আইসা? ও স্যার বহিবা নকপো হে। একো নহয় বহা হে, চাহটা কৰো ৰবা। খিয়াক খিয়াই সব খাম দক স্যার, তথাপি বহিবা নকপো। বৌবাচোন নকৰো আৰু, আৰু তোমাৰ পোহা চোহা উঠিছে নেকি হে? উঠা নাই স্যার, উঠৈছি। উঠাইছে? পুলিচে পোহা উঠে ফেলছি ঘেন্টা। ৰবাচোন নকৰো ৰবা, আৰু তোমালোককতো তাহানিতে কোবাইছিল, এতিয়াও নো? ও স্যার, ষাঠি দিনৰ ভিতৰত 25 ডেজ মোক কোবাইছি। বাপ্পা ঐ, সেই প্ৰধানমন্ত্ৰীয়ে কাঁহী বাতি বাজাবা দেওঁতে জাংকে কিছুমানে টেপলা কৰি ফেলছিল, সাংকে মোৰো টেপলা কৰি ফেলছিহে স্যার। কৰিব কৰিব, কিমান বাৰ মানা কৰিছোঁ যে লকডাউনত বেছিকে নোলাবা। হা, লকডাউনত ওলোৱাৰ কাৰণে পুলিচে মানুহক ভয় খুৱাবলৈ যেনি তেনিতো পিটিবই, পিটিছে। কিমান বাৰ ক'লো যে একদম নোলাবা, কৈছিল নাই? কৈছিল ৰ'ব, কিন্তু এই গুটখা খৰ তাৰণা ভাত খৰ তাৰণাত কৰি বেছিহে স্যার। যিদিনাই গুটখা কিনবা বাইজত যাওঁ, সেইদিনাই সেই বাদলি উলমাৰ তলত পুলিচক লাগাল পাওঁ, আৰু পুলিচে ধৰি বান্ধি মোক ষ্টীলৰ কাঁহী বাজো দে। ও স্যার, একচুৱেলি মই আহিছিলোঁ আপোনাৰ তাতে এই গৰম পানী ভৰি সেকা বেগখন আছে না? অ, তুমি গৰম পানীৰ বেগটো বিচাৰি হে আহিছে? হয় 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 স্যার। ৰবা চাব লাগিব, বিচাৰিব লাগিব ৰবা, ক'ত বা আছে? আচ্ছা বহাচোন বহা, তুমি বহা। ও স্যার বহিবা নকো স্যার, বহাৰ কথা ভাবিয়ে মোৰ গতাই দিলো। চেষ্টা কৰাচোন বহা। এটা কথা দেই দোস্ত, কচোন কলিতা মানুহজন কিন্তু বৰ ভাল। এই বৰ্ণেঙুৱা ক'লে আহোঁতে জোৰ কৰি ৰাস্তাৰ পৰা মাতি নি চাহ কাপ খোৱালে কাৰণে ভাল হৈ গ'ল আৰু। নহয় এই সেইটো তেওঁৰ কাৰণে সৰু কথা। শুনিছোঁ তোমাৰ এই লকডাউনত এই ডিউটি কৰি থকা আমাৰ পুলিচ CRPFৰ জোৱান তেওঁলোকক মাতি নিবলৈ চাহ খুৱায় আৰু তোমাৰ ভাতো খুৱায়হে। জানো জানো, পিছে হেৰি নহয় দোস্তি, তুমি ৰাতিপুৱা আহোঁতে ব্ৰাছ কৰি মুখখন পখালি আহিছিলা? এই মই মৰ্ণিং ৱাকলৈ অহাৰ আগতে পাতৰ কৰ্ম শেষ কৰি আহোঁ, পিছে তুমি? মই আকৌ তোমাৰ প্ৰাকৃতিকভাৱে চলাম। এতিয়া চৰাই চিৰিকটি জীৱ জন্তুৱে জানো ৰাতিপুৱাই ব্ৰাছ কৰে? হেৰা, চৰাই চিৰিকটি জীৱ জন্তু বুলি কোৱাৰ লগে লগে কথা এটা মনত পৰিলহে। কোৱাচোন, এই লকডাউনটো চৰাই চিৰিকটি জীৱ জন্তুৰ কাৰণে কিন্তু বৰ ভাল। অঁ, তুমি মন কৰিছানে আজিকালি ৰাতিপুৱা কেনেকৈ চৰাই চিৰিকটিয়ে কলমলাই? ঐৰা, অকল ৰাতিপুৱা হেনে, দুপৰীয়া আবেলি চব সময়তে কলকলাই থাকে। ঐৰা, এইবোৰ এইবোৰ চব তেৰাৰ কাম। এতিয়া আমাৰ জ্ঞানীসকলে যিবোৰ কাম কৰিব লাগে বুলি কাগজে পত্ৰই লিখি থাকে আৰু চৰকাৰে যিবোৰ কাম কৰিব লাগে লাগে বুলি পিছুৱাই থাকে, তেৰাই কিন্তু একে হেঁচুকাতে কৰি পেলালে, দেখিলা? হয়, আচলতে কি জানা, প্ৰকৃতিয়ে ভগৱান, প্ৰকৃতিৰ ওপৰত বেছি অত্যাচাৰ কৰিলে নহয় এই তোমাক কৰোণা বাদেই দিয়া।
কৰুণা ফৰুণা দৰুণা সব আহি যাব কিন্তু এই দুপৰীয়া মৰ্ণিং ৱাকলৈ অহা বুলি মানুহে হাঁহি ববলা বোলা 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 এইডালো মানে এইটো হ'ল 41 আৰু এইটো 42 আৰু এইটো 43 হে বুঢ়া বাখুদে এনেকে মাজে মাজে অভুনা চৰুনা পথে থাকবা তেহেৰা চিন্তা দূৰ হৈ দেচোন তথাপিতো তোমাৰ কৃপা তাৰ মোৰ তিন মাহমান চিন্তা নাই কোনি মোক ভয় ঘৰে মাৰাহে মোৰ গতে একেটাহে ধনী মানত টকা পইচা সোণা গণাত টোপলাই আনিছে কাবাই চুৰ কৰি নিব বুলি ভয় হৈছে সেই মইহে গুজমুৰা তুই হে না কইতা মই মানে বৰ বিপদত পৰিছোঁ জানেইতো প্ৰাইভেট স্কুলৰ মাষ্টৰ 50%হে দৰমহা পাম ইতা মই দৰমহা দিব লাগিব নাকি অঁ কি ক'লি নহয় মানে হেৰি আপুনি যদি অলপমান দিয়ে মই এমাহমান পিছত ঘূৰাই দিম মৰণ নহয় কি ঘূৰাই দিবা লাগে কি দিবি মানে হেৰি পেহী গাঁওখনত মণ্ডলদাৰ বাহিৰে যিমানবোৰ চাকৰিয়াল আছে সকলোৱেতো আপোনাক টকা পইচা চাউল দালি দি সহায় কৰিছে কেতিয়াও কিয় শাক পাচলি দিছে আৰু শুনিবলৈ পাইছোঁ আপুনি হেনো যিমানবোৰ ৰঙালাও পাইছে এটা ডাঙৰ সৰস্বতী পূজা পাতিবলৈও সিমানবোৰ ৰঙালাও নালাগে নালাগে মানে হেৰি আলু পিঁয়াজটো এনেও বেছিদিন নাথাকে দিয়কচোন পচি যায় সেই তেল দালিৰ লগতে যদি দুটামান আলু পিঁয়াজ দিয়ে মই সময়ত ঘূৰাই দিম কি বুৰুৱাব ভাবি পাত্তাই বনাই হাতত দাখান লৈ অলিও দেখোন মানুহৰ ঘৰত আকৌ কামেই নাই কাম নাই মানে কাম আছে দেচোন মানুহ টকা পইচা নহয় আপুনি নকলা কিবা আছে না হাজিৰে দোকান তামোলো বেপাৰ বা ইবাৰ যদি আপুনি দিন হাজিৰা কৰিব যায় চাব কিন্তু মোৰ মান সন্মানত হাত দিলে ময়ো আপোনাৰ মান সন্মান খাম অ' মই তোমাৰ কেইটাই মান সন্মানত হাত দিলোঁ হা ও আপনি দাহান লৈ যেতিয়া দিন হাজিৰা কৰিব যাব মোৰ মান সন্মান ক'ত থাকিব বা কত দিন বহি বহি খাব পাৰিলো হৈ একেবাৰে যত চব আপোনাক ধৰি আছে অ নালগে নালগে আমাক লকডাউনত হাৰজা নালগে ইমান লেগছে ডাঙৰ ডাঙৰ হাউ হাউ ও কৰ কথা ক'ত ক'বা দিছ হা অ লকডাউনৰ সময়ত সাহায্য ল'লিও আমাৰ মান সন্মান গেলা গৈ মানুহে আমাক টাকা থাকা বুলি ভাবে না কুমুদাহ তাত টাকা নাই বাখাৰত দুখন চাকৰিও আছে ও তারপিছতো বাহারো ঘন্যাকে যাই ফেলে লাইন পাতি পাতি আলু দালি টোপলা লৈছি আর গণেশর তিরি ও গোল থানাছেন হাতত ও 12,000 টাকা মোবাইল লৈ ফেলে লাইনত ঠিয়া দিয়েছিল গাবুরে কি গুছি কসুন ও লাইনর বে গলতা মার দিছি মোর কেইডাল ফোন আছে না সে হে কেইটা মোর 12,000 টাকা মোবাইল আছে লাইন পাতে যাবা নেদে নাই কমসে কম ঘর দিবা বস্তুখিনি তো লবা দে আর বাপা আরে পয় পয় মাথাটো গরম নকৰবা দে বুঝি পাইছ না অ কেইটাই আমাক সাহায্য দিব আহিছে কচোন এই একমাত্ৰ এই মনোভূতে কিবা অলপ লৈ আহিছি অ নহয় যি কি একজন মানুহ সাহায্য লৈ পেলাই মিছা মিছি কিয় বদনামী হম আ এইবোৰো মানে ভাল ভালকৈ হাঙি হোৱা দি হ'ল দেই কি সেইটো আছে হেৰা এইবোৰ যে মানসিক ৰোগ হৈছে বুইছা তোমাৰ ইমান ক'লো বোলো ডাক্তৰলৈ লৈ যাওঁ ডাক্তৰলৈ লৈ যাওঁ নাই নাযায় হেৰা এই কেইদিনত কেই দৰ্জন চাবোন শেষ কৰিলা তুমি গম পোৱা নাই আৰু ৰ'বচোন কি হ'ল এই তুমি ঘৰত থকা মানুহজনীয়ে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বাৰে বাৰে হাত ধুই থকা অৰ্থটো কি মোক বুজাই দিয়াচোন শুনক ইতা মই আপনার কথা শুনু না আমেরিকা ডাক্তারর কথা শুনু হে আমেরিকা ডাক্তার কেটে আইছিল ইতা আপনি হেগলা কথা কবা নালগে সাবন মারক আর হাত ধো যাও মই মর্নিং ওয়াকল হে কইছু আর মর্নিং ওয়াকল কই মই একু বস্তু হাতে আসুয়া নাই হে হাত নু ঢকে আপনি ভিতর যাবা নরে হা হেরা আছে কেনে কি হাতৰ ৰেখাবোৰ চাবোনৰ উৎপাতত আছেগে নে কিনো কৈহে
বহুদিন ঘৰত থাকি আহিলো, ঘৰলৈ মনত পৰি আছে চাগে। ঘৰৰ কথাটো মনত পৰিছেই, কিন্তু ছাৰ পৃথিৱীখনত ইমান মানুহ মৰিল, ভাবিলেই কিবা বেয়া লাগি যায়। তাকেই আজি এই মৰ্ণিং ৱাকত দুষ্টিয়ে মই তাকেই পাতিছোঁ। প্ৰকৃতিৰ খং উঠিছে ছাৰ, এই মানৱ জাতিয়ে প্ৰকৃতিৰ ওপৰত, জীৱ জন্তুৰ ওপৰত অত্যাচাৰ চলাইছে, সেইকাৰণে প্ৰকৃতিৰ মানুহৰ ওপৰত খং উঠিছে। আৰু হ'ব, শিল বৰষুণ হ'ব, সাগৰ শুকাব, মহামাৰীত লাখ লাখ মানুহ মৰিব, অক্সিজেন নাইকিয়া হ'ব, খাদ্য নাইকিয়া হ'ব। যোৱা ৰাতি মই কি ভাবি আছিলোঁ জানে চুতীয়া, আচলতে পৃথিৱীখনৰ ওজন বাঢ়িছে, সেইকাৰণে হয়তো টেৰাই ওজন কমাবলৈ পৃথিৱীলৈ কৰোণা ভাইৰাছ পঠিয়াইছে। নহয় আপুনি কথাটো চাব দেই, কৰোণাই কিন্তু ওজন নবঢ়ায়, কিন্তু দিনটোত হাজাৰ হাজাৰ জনসংখ্যা বাঢ়ি আছে, মানে পৃথিৱীৰ ওজন বাঢ়ি আছে। কৰোণাৰ কাৰণ হয়তো সেইটোৱেই। ইফালে আমেৰিকা, আমেৰিকা এখন হ'ল অহংকাৰী ৰাষ্ট্ৰ, নিজকে বিশ্ববিখ্যাত, বিশ্বৰ শক্তিশালী ৰাষ্ট্ৰ বুলি জহাই থাকোঁতেই, অহংকাৰ কৰি থাকোঁতেই সিহঁতৰহে মানুহ বেছি মৰিল। অ চুতীয়া, মই বাৰু অলাগতিয়াল কথাৰ বিৰাট লেকচাৰ এটা মাৰিলোঁ নেকি? নাই মৰা, নাই মৰা ছাৰ, এইকেইদিন এইবোৰ কথাই মানুহৰ মন মগজত দৌৰি ফুৰিছে। স্কুলটো বন্ধ হয়, গতিকে দুপৰীয়া সাজ দুইজনলৈকে বনাব লাগিব। বাৰু বাৰু, হ'ব দিয়ক। তাই বিৰাট টেনচনত আছো দেই, যা তা কথা সুধি নাথকিবি ভাই। অকলে তোৰে টেনচন নাকি, চবৰে টেনচন, চাকৰি কৰাক বাদে চবৰে টেনচন, আৰু চবতকে বেছি টেনচন প্ৰাইভেটত কাম কৰা মাহাৰ। দে হেলা বাদ দি, হেলা বাদ দি, ৰাতি গেলি কিবা হ'ব নাকো লালটো নাকি, দাম ভাৰাৰ পৰা দেখাই নাই, চুলেৰে বোলে দাম বাঢ়িছে তিতেই নেকি, সেই লকডাউনত যে বন্ধ আছিলো আই চব, তিতে কিমান ভদ্ৰলোক চাকৰি এলাই গেলেনক গেলেনে চুলাই খাইছি। অ হৰেণ্ডা, মইয়ে দুইগেলান আনি দিছোঁ, পাছৰ গেলেনটোত অলপ দাম বাঢ়িছে, বন্ধৰ মাজতে যি দুদিন ওৱান চপ খোলা দিছিল গোটেইটাই ভাই, পৰচু কিলোৰ কাৰণে ময়ো ওৱান চপৰ লাইনত থিয় দিছিলোঁ না, আঠাইছ নম্বৰত পুছিলোঁ জানা না, পৰেশ ছাৰক মই বস্তুখিনি আনি দিয়াৰ কাৰণে একশ টকা এটা দিছি দেচোন, বোলো লাইনত থিয় দি মস্ত লাজ লাগিছে ভাই। লাজ কাক পুছিলি, ও লাইন পাতা কাবো মোটাপি নহয়, চব মালিক মাখাই, কাবাৰ ড্ৰাইভাৰ, কোনোবা কৰ্মচাৰী আৰু কোনোবা অফিচাৰী, পিয়নক লাইন লগাইছি। হে হু, ও লাইনত থাকোঁতে সাংবাদিকে ভাইকে কেমেৰা মাৰি মাৰি আহি পেলাই মোৰ কাষত থিয় দি পেলাই উঠছি, ইমান দিনৰ মূৰত ৱাইন শ্বপ খোলা দিছে, আপোনাৰ অনুভৱ কেনেকুৱা? কিহে দালিদা, কি হল, কি কি হল, হৰিত কি হল, হৰিত কি হল, একচুৱেলি তুমি আহোঁ পুলিচ গেলাই আনা, হাফ হৈ খুঁজতে বেজ হৈ যাৰে। আপুনি পুলিচক ধৰি কথা কলাক, হে, এই হোমগাৰ্ডৰ পাৱাৰ দেখা নাই তো? কিয় নাকাম, কিয় নাকাম, তোৰখিনি দলঙত বহি থাকিলি, থানাৰ পৰা আহিলি গাড়ীখন দেখা পাই, তুমি আৰু মটৰচাইকেল, মটৰচাইকেলত কি আহিব লাগে? মটৰচাইকেল, ঘটনাটো কেতিয়াহে? আগৰবাৰ লকডাউনত কম মাৰ খাইছিলোঁ, আৰু তোমাক দূৰৰ পৰা দেখি চিধা দলঙৰ পেৰাই পানী চাপ মাৰি দিলোঁ না, পানীৰ কাৰণে আৰু কেনেকৈ ভৰি খৰা হ'লহে? পানী কেনেকৈ খৰা কৰিলা, অ' বাকী চবে পানীত জাপ মাৰিছে, মই মাটিত জাপ মাৰিলোঁ। তেনেহ'লে দোষটো আপোনাৰ না আমাৰ পুলিচৰ, কওকচোন। দেখিছা কি হ'লহে, মোক দেখিও একেবাৰে নেদেখা ভাৱত কোঁকোৱাই মাৰি পঠিয়ালা যে। নহয় মানে কিবা এটা চিন্তা কৰি গৈ আছিলোঁ। চিন্তা, হেৰি আপুনিনো আৰু কি চিন্তা কৰেহে, আৰু চিন্তা কৰিব পৰাহেঁতেন শিৱসাগৰৰ পৰা ইয়াত প্ৰাইভেট স্কুলত চাকৰি কৰেনে, তাতকৈ সেই ঘৰত থকা মাটিকণাৰে জিকা ভেন্দি লেচেৰা খেতি কৰি অধিক উপাৰ্জন কৰিব পাৰিলেহেঁতেন। পাৰিলোঁ হয় যদি ঘৰত এক প্লেটতকৈ বেছি থাকিলে হয়। এক প্লেট মাটি, ঘৰত এক প্লেট মাটি আছে, তাৰ ওপৰতে কিবাকৈ ঘৰটো আছে। বুজিলোঁ, কিন্তু দৰমহা নাই, খাবলৈ নাই বুলি কানি পোহা মানুহে যে একে এসপ্তাহৰ বজাৰ কৰি লৈ আহিল। নহয় মানে সেই লকডাউনৰ সময়ত অফিচাৰ বিজনেছমেন সকলোৱে দুখীয়া নিচলাক সাহাৰ্য দিলে, আপুনিতো কাকো নিমখৰ পেকেট এটাও নিদিলে, এইখিনি আকৌ পেহীয়ে মোক সাহাৰ্য দিলে, তাকে লৈ আহিলোঁ, আহোঁ দিয়ক। পেহীয়ে সাহাৰ্য,
আকো নহয় দে অলপহে পেট পেককে নাথকিবি চোন তই ভাবি না মই ভাবিম মই কিবা এটা ভাবি আছো নহয় তই ভাবি কি ফাটাবি জানা আছে দে নহয় যে কি ইমান দিনৰ মূৰত একটবা খাম বুলি ভাবিছিলো ফাটাবি যা তই ভাবি পেলে এই হেলা বস্তু খালি পেটত নাখৈ হেলা খোৱাৰ আগতে ইনকামৰ কথা ভাব মই বেছি মাথা মাৰিব নোৱাৰোঁ ভাই এডাল বিহু জানা না আগতে কৈছো দেখোন তো এতিয়া মাত্ৰ দুটাই উপায় আছে এয়া হয় তই চুৰ কৰিব লাগিব নহয় তই ডাকাইত কৰিব লাগিব পাগলা হৈছা নাকি চুৰ ডাকাইত কৰিব গেলি গাঁওখনত কাৰ ঘৰত কি আছে এই তোৰ চিন্তা গেলা গাঁৱৰ মাজতে থাকে সেইকাৰণে তোৰ উন্নতি নাই চিন্তা গেলা অলপ ইণ্টাৰনেশ্যনেল হ'ব লাগে হয় নেকি মামেহাৰ আইবেৰে ভাল না বান্দাৰ ইণ্টাৰনেশ্যনেল মানে কিনো অ' ইণ্টাৰনেশ্যনেল মানে হেৰি এই ৰ ধৰে এনেকৈ সুধি দিলি অলপ মোৰ কান্দা মুন্দা লাগে নাই মই বুজি পাইছোঁ কিন্তু তই বুজি ক'ব পাৰা নাই দেচোন এই বান্দাৰ ইণ্টাৰনেশ্যনেল মানে হ'ল আন্তঃৰাষ্ট্ৰীয় এতিয়া তোৰ মতে তই আৰু মই ইণ্ডিয়াৰ বাহিৰত চুৰ ডাকাতি কৰিব যাব লাগিব ও মই ইমান ভালকৈ ভবা নাছিলোঁ ভাই তে মনে মনে থাক ভাবাখিনি মোক ভাববা দি খবা দিলা ও হরমিয়া ল ও আদা দিয়ে আনছো দা এই গোবিনটো কত গল তুমিও যে আর যিটো প্রশ্ন তোমাক মই সুধব লাগে সেইটো প্রশ্ন তুমি মোক সোধা ও হরমিয়া গোবিন্দ তুমি মই ভাবার দরে নহয় কিন্তু মানে মানে মস্ত পাগল হা পাতলা ও আপি পাগলা আর কি জানা না হোমগার্ড গেলাই ও টাকা দিয়ে ডিউটি জয়েন করবা লাগে সেই কারণে কথা মস্ত টাকা রাখ কি টকা দি ডিউটি জয়েন করব লাগে মানে আর তুমি না জানো হোমগার্ড গেলাই হেডকোয়ার্টার টাকা দিয়ে জয়েন করব লাগে সেটা অবশ্য মই শুনিছো হেডকোয়ার্টারত 18-20,000 কো টকা দিলে হিহতক সেন্ট্রাল পোস্টত 6 মাহৰ কাৰণে ডিউটি দিয়ে আর দৰমহা 21,000 কো কথাটো কি মানুৰ বা সত্য ও 200% সত্য সাবা ইতা আমাৰ গোবিন্দ তোৰ দৰমহা 9,500 হয়নে গোবিন্দ হেডকোয়ার্টারত 20,000 টাকা খোজ দি সেন্ট্রাল ডিউটি 6 মাহৰ কাৰণে যাব আৰু 21,000 টাকা দৰমহা ল'ব সেই কাৰণে সি গোটাই ৰাস্তাৰ কুকুৰ মেকিৰ পৰা গোটাই খোজটো বা খোজে হা বৰলা কাই ঐ বৰলা কাই ছোৱালী দেখিলে পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই